নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনেধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰেই নাপাহৰিব। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। কৃষক নেতা ৰাকেশ টিকাইটৰ গাত চিয়াহী দলিয়াই মোদী শ্লোগান। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। সংবাদমেলৰ মাজতে ৰাকেশ টিকাইটে চিয়াহী দলিয়াই মোদী শ্লোগান দিয়ে। ৰাকেশ টিকাইটৰ আন্দোলনৰ পিছতেই বাতিল কৰিবলৈ বাধ্য হৈছিল মোদী চৰকাৰ। চিয়াহী দলিওৱা যুৱকজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। চৰকাৰৰ পৃষ্ঠপোষকতাতেই এই ঘটনা হোৱাৰ অভিযোগ টিকাইটৰ। ইয়াৰ লগতে দৰ্শকসকল, 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। সত্যৰঞ্জন মহাবিস্ফোৰণ। ঈদত গো হত্যা নচলিব, লাউড স্পীকাৰত আজান নচলিব, সকলো শিক্ষানুষ্ঠানত গীতা বাধ্যতামূলক কৰক। ঈদত গো হত্যা বন্ধ কৰক। আগন্তুক ঈদত এটাও যাতে গৰু কাটিব নোৱাৰে সেই কথা সুনিশ্চিত কৰক, অন্যথা সুৰক্ষা পৰিষদে ব্যৱস্থা ল'ব। ধুবুৰীত থকা একাংশ মছজিদক লৈ সন্দেহ সত্যৰঞ্জন বৰাৰ। ধুবুৰী চহৰত থকা মছজিদবোৰ হয়তো হিন্দু মন্দিৰ আছিল বুলি সত্যৰঞ্জন বৰাই মন্তব্য কৰা দেখা গৈছে। অসমত থকা 300 বছৰতকৈ পুৰণি মছজিদৰ সমীক্ষা চলোৱাৰ দাবী সত্যৰঞ্জন বৰাৰ। আজানত লাউড স্পীকাৰ ব্যৱহাৰ বন্ধ কৰাৰ দাবী সত্যৰঞ্জন বৰাৰ। ধেমাজিত যদি লাউড স্পীকাৰ নোহোৱাকৈ আজান দিব পাৰে, আন প্ৰান্তত এইদৰে আজান দিয়াত বাধা ক'ত বুলি মন্তব্য কৰিছে। সত্যৰঞ্জন বৰাই মন্তব্য প্ৰকাশ কৰা দেখা গৈছে। অসমৰ সকলো চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠানত গীতা বাধ্যতামূলক কৰাৰ দাবী উত্থাপন কৰিছে। মাদ্ৰাছা, মিছনাৰী বিদ্যালয়ত সকলোতে গীতা পাঠ বাধ্যতামূলক কৰক। সংখ্যালঘুক প্ৰমাণপত্ৰ দিয়াৰ বিৰোধিতা সত্যৰঞ্জন বৰাৰ। ইয়াৰ লগতে মুছলমানক প্ৰদান কৰা এই প্ৰমাণপত্ৰৰ জৰিয়তে অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীক প্ৰতাৰণা কৰাৰ অভিযোগ উত্থাপন হৈছে। ইয়াৰ লগতে দৰ্শকসকল, 3 নম্বৰ খবৰটি হৈছে শোকাকুল পৰিৱেশৰ মাজত আছিকুলৰ মৃতদেহ। শোকাকুল পৰিৱেশৰ মাজত বাসগৃহত আছিকুলৰ মৃতদেহ। সোমবাৰে পুৱতি নিশা আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতেই আৰক্ষীৰ বাহনৰ খুন্দাত নিহত হয় বটদ্ৰৱা কাণ্ডৰ মূল অভিযুক্ত হিচাপে চিহ্নিত জুৰিয়াৰ সোণাইবেৰাৰ আছিকুল ইছলাম। সোমবাৰে নগাঁও আৰু অসামৰিক চিকিৎসালয়ত মৰণোত্তৰ পৰীক্ষাৰ অন্তত বিয়লি বাসগৃহলৈ লৈ যোৱা হয় আছিকুলৰ মৃতদেহ। আছিকুলৰ মৃতদেহ বাসগৃহত উপস্থিত হোৱাৰ লগে লগে শোকত ভাগি পৰে পৰিয়াল তথা আত্মীয় স্বজন। ইফালে ইয়াৰ লগতে 4 নম্বৰ খবৰটি হৈছে এবছৰত আৰক্ষীৰ এনকাউণ্টাৰত 48জন লোকৰ মৃত্যু ঘটিছে। উচ্চ ন্যায়ালয়ে যোৱা ফেব্ৰুৱাৰীতে ভুৱা এনকাউণ্টাৰৰ অভিযোগ সন্দৰ্ভত আৰক্ষী সঞ্চালক প্ৰধান, ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ আৰু ৰাজ্যিক মানৱ অধিকাৰ আয়োগলৈ এমাহৰ ভিতৰত শপতনামা দাখিলৰ জাননী প্ৰেৰণ কৰিছিল। ন্যায়ালয়ে এই নিৰ্দেশনা জাৰি কৰা 2 মাহ উকলি যোৱাৰ পিছতো আৰক্ষী সঞ্চালক প্ৰধান, ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগ আৰু ৰাজ্যিক মানৱ অধিকাৰ আয়োগে ন্যায়ালয়ত কোনো শপতনামা দাখিল কৰা নাই। ৰাজ্যত আৰক্ষীৰ জিম্মাত মানুহৰ মৃত্যু হোৱাৰ ঘটনা ক্ৰমাৎ বৃদ্ধি পাইছে। শেহতীয়াভাৱে দেওবাৰে নিশা আৰক্ষীৰ গাড়ীৰ খুন্দাত নিহত হৈছে বটদ্ৰৱা কাণ্ডৰ মাষ্টাৰমাইণ্ড আছিকুল ইছলাম। আৰক্ষীয়ে প্ৰকাশ কৰা মতে আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰি আছিকুল ইছলামে গাড়ীৰ খুন্দাত প্ৰাণ হেৰুৱাইছে আৰু এই ঘটনাৰ পিছত একাংশই যোৱা সময়ছোৱাত আৰক্ষীয়ে দুৰ্ঘটনাৰ ৰূপ দি হত্যা কৰা যোৰহাটৰ কলা ল'ৰাৰ অনুৰূপ ঘটনা আছিকুল ইছলামৰ লগত আৰক্ষীয়ে কৰা বুলি অভিযোগ উত্থাপন কৰিছে। আছিকুল ইছলামৰ মৃত্যুত দেৱব্ৰত শইকীয়াই সোমবাৰে সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। ইয়াৰ লগতে ইপিনে AIUDFৰ বিধায়ক আমিনুল ইছলামে ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আৰক্ষীৰ জিম্মাত আছিকুল ইছলামৰ মৃত্যু ৰহস্যজনক আৰু সন্দেহজনক বুলি মত পোষণ কৰিছে। ইপিনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰক্ষীয়ে কোৱাৰ দৰেই এয়া এক দুৰ্ঘটনা বুলি মন্তব্য কৰিছে। আনহাতে উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা আৰিফ জোৱাদ্দাৰে দেওবাৰে নিশা সংঘটিত এই ঘটনা আৰক্ষীৰ দ্বাৰা সংঘটিত বুলি মত পোষণ কৰিছে। উল্লেখ্য যে ভুৱা এনকাউণ্টাৰ সন্দৰ্ভত অধিবক্তা আৰিফ জোৱাদ্দাৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত তৰা এটা জনস্বাৰ্থজড়িত আবেদনৰ বিচাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত চলি আছে। তেওঁ প্ৰকাশ কৰা মতে এতিয়ালৈকে ৰাজ্য চৰকাৰৰ গৃহ বিভাগে আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা লোকৰ মৃত্যু সন্দৰ্ভত স্পষ্ট কোনো তথ্য দিব পৰা নাই।
উল্লেখ্য যে নতুন দিল্লীস্থিত জ্যেষ্ঠ অধিবক্তা আৰিফ জাৱাটাৰৰ এক জনস্বাৰ্থ জড়িত আবেদনৰ ভিত্তিত উচ্চ ন্যায়ালয়ে এক নিৰ্দেশনা জাৰি কৰিছে। ইয়াৰ লগতে দৰ্শকসকল ৫ নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। ২৪ ঘণ্টাই নহ'লেও ২৩ ঘণ্টা বিদ্যুৎ লাভ কৰিব ৰাজ্যবাসীয়ে। ২৪ ঘণ্টাই নহ'লেও ২৩ ঘণ্টা বিদ্যুৎ লাভ কৰিব ৰাজ্যবাসীয়ে। মঙলবাৰে ৰাজ্যত মুকলি হ'ব ৭০ মেগাৱাট সৌৰ শক্তি উৎপাদন কেন্দ্ৰ। ৰাজ্যত বৈদ্যুতিক তাৰে যিসমূহ অঞ্চলত সাঙুৰি ল'ব পৰা নাযায় তেনে অঞ্চলত সৌৰ শক্তিৰে বিদ্যুৎ যোগান ধৰিব অসম চৰকাৰে। সোমবাৰে শক্তিমন্ত্ৰীয়ে পাৱাৰ মিনিষ্টেৰিয়েল বিমল বৰা জানিবলৈ দিয়ে এই কথা। মঙলবাৰে ৰাজ্যত মুকলি হ'ব ৭০ মেগাৱাট সৌৰ শক্তি উৎপাদন কেন্দ্ৰ। শিৱসাগৰৰ আমগুৰিত অসম চৰকাৰৰ শক্তি বিভাগৰ দ্বাৰা স্থাপন কৰা কেন্দ্ৰটো মুকলি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ৩৪৪ কোটি টকা ব্যয় সাপেক্ষে ২০১৯ চনত কাম আৰম্ভ কৰা সৌৰ শক্তি কেন্দ্ৰটো মুকলি কৰাৰ কথা অৱগত কৰে শক্তিমন্ত্ৰী বিমল বৰাই। উল্লেখ্য যে বকুত ২৫ মেগাৱাট, ওদালগুৰিত ২৫ মেগাৱাট, কাছাৰত ২৫ মেগাৱাট, চামগুৰিত ১০ মেগাৱাট, তেজপুৰত ৫ মেগাৱাট, তেজপুৰৰ পতঞ্জলিত ৪ মেগাৱাট বিদ্যুৎ উৎপাদন হৈ আছে সৌৰ শক্তিৰ দ্বাৰা। ইয়াৰ উপৰিও ৩৫ মেগাৱাট ৰুফ টপ সৌৰ শক্তি ৰাজ্যত উৎপাদন হৈ আছে। মঙলবাৰে ৭০ মেগাৱাটৰ কেন্দ্ৰটো মুকলি কৰে। ইয়াৰ পৰিমাণ ২১৫ মেগাৱাটলৈ বৃদ্ধি পাব, এই কথা জানিবলৈ দিয়ে শক্তিমন্ত্ৰীগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল ৭ নম্বৰ খবৰটি হৈছে ধৰ্ষণকাৰীক ফাঁচীৰ দাবীত উত্তাল কোকৰাঝাৰ। ১১টা দল সংগঠনৰ প্ৰতিবাদত উত্তাল কোকৰাঝাৰ চালাকাটি। নাবালিকাৰ লগত অপকৰ্মত লিপ্ত হোৱা যুৱকক ফাঁচীৰ দাবী প্ৰতিবাদকাৰীৰ। কোকৰাঝাৰ জিলাৰ চালাকাটিত এগৰাকী নাবালিকাক ধৰ্ষণৰ লগতে বিভিন্ন আপত্তিজনক ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাৰ ঘটনাক লৈ জাঙুৰ খাই উঠিছে বিভিন্ন দল সংগঠন। উক্ত ঘটনাৰ প্ৰতিবাদত তথা দোষীক কঠোৰ শাস্তি বিহাৰ দাবীত সোমবাৰে অৰ্থাৎ যোৱাকালি বিভিন্ন দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। চালাকাটি কালী মন্দিৰৰ প্ৰাংগণত বড়ো সমাজৰ উদ্যোগত 10টাকৈ দল সংগঠনে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। উল্লেখ্য যে চালাকাটি আঞ্চলিক বড়ো সমাজৰ উদ্যোগত আয়োজিত প্ৰতিবাদী কাৰ্যসূচীৰ যোগেদি উক্ত অপকৰ্মৰ লগত জড়িত আমিৰ হামজাক ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে বিচাৰ কৰাৰ লগতে দোষীক ফাঁচী দিয়াৰ দাবীত বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। ধৰ্ণা কাৰ্যসূচীত এপছু আক্ৰাছু, আছু বেংগলী যুৱ ছাত্ৰ ফেডাৰেশ্যন, হিন্দীভাষী বিকাশ পৰিষদ আমছু, ABMছু আৰু RMCৰ নেতৃবৰ্গই অংশগ্ৰহণ কৰে। ইয়াৰ লগতে দৰ্শকসকল আজিৰ ৮ নম্বৰৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মধ্যবিত্ত শ্ৰেণীৰ ওপৰত আকৌ চাপ বাঢ়িব। ১ জুনৰ পৰা ৰন্ধন গেছৰ চিলিণ্ডাৰৰ দাম ১১০০ টকা হ'ব নেকি? ডাঙৰ সম্ভাৱনা। জুনৰ প্ৰথম দিনৰ পৰাই ৰন্ধন গেছৰ মূল্য বাঢ়ি যাব। সমগ্ৰ দেশৰ সাধাৰণ মানুহৰ ওপৰত যথেষ্ট চাপ পৰিব, কিয়নো ১ জুন ২০২২ৰ পৰা ৰন্ধন গেছৰ মূল্য পুনৰ বৃদ্ধি হ'ব। ৰন্ধন গেছৰ মূল্য প্ৰতি চিলিণ্ডাৰত ১১০০ টকা হ'ব। যদি আপুনি ১ জুনৰ আগতে ৰন্ধন গেছৰ চিলিণ্ডাৰ বুক কৰে অলপ ৰেহাই পাব পাৰে। ৰাষ্ট্ৰীয় ৰাজধানী দিল্লীত প্ৰতি চিলিণ্ডাৰত ৰন্ধন গেছৰ মূল্য ১০০৩ টকা, মুম্বাইত ১০২৫ টকা, কলকাতাত ১০২৯ টকা আৰু চেন্নাইত ১০৫৮ টকা বুলি জানিব পৰা গৈছে বৰ্তমান সময়লৈকে। গেছ যোগানকৰ্তা কোম্পানীবোৰে ঘৰুৱা ৰন্ধন গেছৰ মূল্য দুবাৰকৈ বৃদ্ধি কৰিছে। ৰন্ধন গেছৰ মূল্য প্ৰথমে ৭ মে' ২০২২ তাৰিখে বৃদ্ধি কৰা হৈছিল। প্ৰথমতে ১৪.২ কিলোগ্ৰাম ৰন্ধন গেছৰ প্ৰতি চিলিণ্ডাৰত ৫০ টকাকৈ বৃদ্ধি কৰা হৈছিল। ইয়াৰ পিছত ১৯ মে' ২০২২ তাৰিখে প্ৰতি চিলিণ্ডাৰত ৩.৫০ টকা বৃদ্ধি কৰা হৈছিল, যাৰ অৰ্থ হৈছে যে ৰন্ধন গেছৰ মূল্য এমাহত ৫৩ টকা ৫০ টকা বৃদ্ধি কৰা হৈছে। বিশ্ব বজাৰত ৰন্ধন গেছৰ মূল্যৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত লোৱা হৈছে। ২০২২ চনৰ ১ মে'ত ১৯ কিলোগ্ৰাম বাণিজ্যিক ৰন্ধন গেছৰ মূল্য বৃদ্ধি কৰা হৈছিল। দিল্লীত ৰন্ধন গেছৰ মূল্য প্ৰতি চিলিণ্ডাৰত ১০২ টকাকৈ বৃদ্ধি কৰা হৈছিল। ভাৰতত ৰন্ধন গেছ চিলিণ্ডাৰ মূল্য আমদানি ক্ষমতাৰ মূল্যৰ ওপৰত নিৰ্ভৰ কৰি নিৰ্ধাৰণ কৰা হয়। ভাৰতত বেছিভাগ LPG চাহিদা আমদানিৰ ওপৰত নিৰ্ভৰ কৰে। ই আন্তঃৰাষ্ট্ৰীয় বজাৰৰ ওপৰত নিৰ্ভৰ কৰে। ভাৰতত LPGৰ মূল্য হৈছে ছৌদি আৰৱ, আমেৰিকা যুক্তৰাষ্ট্ৰৰ মূল্য। বিশ্বৰ সৰ্ববৃহৎ খনিজ তেল যোগানকৰ্তাই যি মূল্যত বিক্ৰী কৰে সেই মূল্য ঘৰুৱা বজাৰৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয়। মূল্যটো শুল্ক, পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু বীমা আদিৰ ব্যয়ৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয়।
ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰৰ শেহতীয়া খবৰটি হৈছে AIUDF এটা মৌলবাদী দল সাম্প্ৰদায়িক দল বিজেপিক সহায় কৰি আহিছে মৌলবাদী দলে বিধায়ক মনোৰঞ্জন তালুকদাৰৰ বিস্ফোৰক অভিযোগ বিৰোধীৰ লক্ষ্য 2024 চনৰ লোকসভা নিৰ্বাচন সৰ্বক সমষ্টিৰ CPIMৰ বিধায়ক মনোৰঞ্জন তালুকদাৰে মৌলানা বদৰুদ্দিন আজমল নেতৃত্বাধীন AIUDF দলক মৌলবাদী দল আখ্যা দিছে সমান্তৰালভাৱে বাওঁপন্থী দলসমূহৰ লগতে জাতীয় কংগ্ৰেছ অখিল গগৈৰ ৰাইজৰ দল অজাপক লৈ লোকসভাত যুঁজ দিয়াৰ পৰিকল্পনা কৰিছে বিৰোধীয়ে দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ